সুকলমে অনুষ্ঠিত হল গুৱাহাটী পৌর নিগমের নির্বাচন। মুঠ 57টা ওয়ার্ডত অনুষ্ঠিত নির্বাচনত আজি ভাগ্য নির্ণয় হব মুঠ 197গৰাকী প্রার্থীর। পৌর নিগমের মুঠ 780টা ভোটগ্রহণ কেন্দ্রত 7,97,807গৰাকী ভোটারে সাব্যস্ত করে ভোটাধিকার। কেইবাজনো মন্ত্রী বিধায়কর হাই প্রোফাইল নেতা আর জ্যেষ্ঠ নাগরিকও আজি সাব্যস্ত করলে ভোটাধিকার। সুকলমে সম্পন্ন হল গুৱাহাটী পৌর নিগমের নির্বাচন। 57টা ওয়ার্ডত 197গৰাকী প্রার্থীর ভাগ্য নির্ণয় করলে গুৱাহাটীবাসী জনতায়। পুৱাৰেপৰ গুৱাহাটীর 7 শতাধিক ভোটকেন্দ্রতে দেখা গল ভোটাধিকারের দীঘলীয় শাড়ি। এই নির্বাচনত ভোটকেন্দ্রত নিয়ম শৃঙ্খলা মানি ভোট দিলে বহুকেইগৰাকী হাই প্রোফাইল ভোটারে। এই সকলের মাজত দেখা গল রাজনৈতিক নেতা, ছাত্র নেতা তথা আগশাৰীর বুদ্ধিজীবী। লাচিত নগর বিটি কলেজত ভোট দিলে বিজেপির বিধায়ক সিদ্ধার্থ ভট্টাচার্যয়। সামগ্রিকভাবে এবার 60টা ওয়ার্ডর আমি গোটেকিটাতে জিকিব লাগে। ভোটর যেটু ব্যবধান, সেই ব্যবধানটো মই ভাবো যে এটা অভাবনীয়ভাবে ভাল ব্যবধানত আমি এবার জয়ী হব পাৰি। লাচিত নগর কালী মন্দির ভোট গ্রহণ কেন্দ্রত ভোটদান করে বিজেপির সাংসদ কুইনু জাই। বাঘরবড়ি এল পি স্কুলত ভোটদান করে বিধায়ক অতুল বরাই। পল্টন বজার বেঙ্গলী হাই স্কুলত ভোটদান করে মিগেন হরণিয়ায়। আটাইকেইটাই জিকিব মই জনাত, দুটা এটা বেলেগে পালে ভাল পালো হেতেন, কিন্তু চান্সটো খুব কম, কব নোৱাৰি আৰু। কিবা কিবা আপুনি জনসভাখনত কৈছিলে যে কিছুদিন পূৰ্বে যে 60নং ৱাৰ্ডটো সকলোতকৈ বেছি ভোটত জয়ী হ'ব। 60 মই কৈছোঁ, 52টো 52টো সবচে বেছি মই কোৱাটো যদি মোৰ ভুল হোৱা নাই, 60টো পাব, যথেষ্ট ভোট পাব। কোনোবা গুৱাহাটী মানুহে ভাবিছে যে গুৱাহাটীখন উন্নয়ন লাগে আৰু গুৱাহাটী ডেভেলপমেণ্টৰ কাৰণে তেওঁলোকে ভোট দিছে আৰু সুন্দৰভাৱে ভোট দিবলৈ সকলে ওলাই আহিছে আৰু লগতে তেওঁলোকে সেই আমাক বিশ্বাস আৰু আস্থাগত লৈছে। সেইকাৰণে ভাৰতীয় জনতা পাৰ্টিৰ সকলো আমাৰ প্ৰাৰ্থীয়ে বিজয়ী হ'ব। গীতানগৰ কন্যা মহাবিদ্যালয় ভোট কেন্দ্ৰত ভোট দিলে কংগ্ৰেছ নেতা মনজিত মহন্তই। ভাবে যে বিজেপিক আঁতৰাব লাগে, এটা নিকা সুস্থ বাতাবৰণ লাগে গুৱাহাটী পৌৰ নিগমত, তেতিয়াহ'লে নিশ্চিতভাৱে কংগ্ৰেছৰ দলে ভোট দিব। কিমানখন আসন লাভ কৰিম বুলি আশা? কিমানখন আসন পোৱাটো মোৰ কাৰণে সম্ভৱ নহয়, এইকাৰণে যে আমি বিজেপি নহয়, আমি ভগবানো নহয়, EVMও নহয়, আমি এটা রাজনৈতিক দল। বিশিষ্ট চিন্তাবিদ হীরেন গোহাঁয়ে ভোট দিবর বাবে সপত্নীক উপস্থিত হল নিজরাপাড়া ভোট গ্রহণ কেন্দ্রত। পানি খোৱা পানির সমস্যার পৰা, খোৱা পানি ব্যবহারের পানি, আর এইটো যে কিছুমান দলে কৈ আছে 3 মাহতে শেষ করে দিম, 6 মাহতে করিম, এইটো অসম্ভব কথা। এইটো এটা ইমান বিহীন মানুহৰ মানে মানুহক পাইপেৰে পানি যোগান কৰিবলৈ দিবলৈ কেইবাবছৰ এটা আহি যায় প্ৰকল্প লাগিব, এটা প্ৰকল্প আধৰুৱা হৈ আছে। কি কাৰণে আধৰুৱা হৈ আছে সেইটো অস্পষ্ট। দক্ষিণ শৰণীয়া এল পি স্কুলত ভোটদান কৰে ছাত্ৰ সন্থাৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। হয়, ভোট দিলোঁ আৰু গুৱাহাটী ৰাইজৰ আমাৰ সকলোৰে বহু আশা আছে। এতিয়া বিশুদ্ধ খোৱা পানী 24 ঘণ্টাই আমাক লাগে, ৰাস্তা ঘাট নলা নৰ্দমা ভাল লাগে, তাৰ লগে লগে আমাক এখন সেউজীয়া গুৱাহাটী লাগে, গ্ৰীণ গুৱাহাটী, ক্লিন গুৱাহাটী, সেউজ গুৱাহাটী, এখন চাফা গুৱাহাটী লাগে আমাক। বিশিষ্ট চিন্তাবিদ জ্যেষ্ঠ নাগৰিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীও সাব্যস্ত কৰে ভোটাধিকাৰ। কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰ গোস্বামীয়ে হাতীগাঁও সিজুবাৰী প্ৰাথমিক বিদ্যালয়ত প্ৰদান কৰে ভোট। প্ৰায় 50% ল'ৰা ছোৱালীয়ে ভোট দিব পৰা নাই, মোৰ ছোৱালীও ৰাতিপুৱাৰ পৰা ভোট দিবৰ কাৰণে ওলাই আছিলে, এইমাত্ৰহে মই বহুত কষ্ট কৰি পেলাই তেওঁ এই কাৰ্ডখন মই কালেক্ট কৰি পেলাই আনিছোঁ, গতিকে এইবিলাক সময়মতে পৌঁছাব পৰা নাই, গতিকে হাতত নোহোৱাকৈ তেওঁ এবাৰ আহি পেলাই উভতি গুচি গৈছে, এতিয়া আকৌ মই বিচাৰি পেলাই আনিছোঁ কিবা কৰি, গতিকে এনেকুৱা বিভিন্ন বিসংগতি আছে। উল্লেখ আছে প্ৰথমবাৰৰ বাবে EVMত ভোটগ্ৰহণ অনুষ্ঠিত হয় গুৱাহাটী পৌৰ নিগমৰ। উল্লেখযোগ্য যে 5, 6, 22 নম্বৰ ৱাৰ্ডত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় বিজেপি 3 প্ৰাৰ্থী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নির্বাচন আহিলেহে চকু মেল খায় রাজনৈতিক নেতার, আর নির্বাচন আহিলেহে রাইজলৈ মনত পৰে তেওঁলোকৰ। আৰু তেনে এক কাণ্ডই যেন ঘটিল গুৱাহাটীৰ সাংসদ কুইন উজাৰ সৈতে।
নাসিক নগরবাসী অভিযোগ নিদিয়ে, যান কষ্ট থাকিলেও অভিযোগ নিদিয়ে লাসিত নগরবাসী। মই অভিযোগ কারো পোৱা নাই, মোক লাসিত নগরবাসী অন্তত কেতিয়াও অভিযোগ নকৰে, যিমান কষ্ট থাকো এইটো এটা দুই কথা আছে। মই অভিযোগ কারো পোৱা নাই, মোক লাসিত নগরবাসী অন্তত কেতিয়াও অভিযোগ নকৰে, যিমান কষ্ট থাকো এইটো এটা দুই কথা আছে। পিছে অভিযোগ নিদিলে বুলিয়েই তেওঁ জানো বহি থাকিব? গুৱাহাটীৰ সাংসদ কুইনুজা তেনে বহি থকা সাংসদ নহয়। পিছে আজিহে হঠাৎ কিয় চকু মেল খালে বিজেপিৰ সাংসদগৰাকীয়ে? গুৱাহাটীত শুকুৰবাৰে আছিল পৌৰ নিগম নিৰ্বাচনৰ ভোটগ্ৰহণ। নিৰ্বাচন বুলিলে বিজেপি নেতাৰ গাত তত নাইকিয়া হয়, সেয়েহে পুৱাই ভোট দিবলৈ ওলাই আহিছিল গুৱাহাটীৰ বিজেপিৰ সাংসদ কুইনুজা। কিন্তু ৰাস্তালৈ ওলাই আহিয়ে খঙত ডিঙিৰি তোলা হৈ পৰিল বিজেপিৰ সাংসদগৰাকী। ভোট দিবলৈ আহিহে কুইনুজাৰ চকুত পৰিল গুৱাহাটীৰ ৰাস্তাৰ জাবৰ। লাচিত নগৰৰ ৰাস্তাত জাবৰৰ দম দেখি জাঙৰ খাই উঠিল সাংসদগৰাকী। লগে লগে GMC আয়ুক্ত দেৱাশিষ শৰ্মা ফোন লগালে কুইনুজাই। শুনক কি কলে GMC আয়ুক্ত। লাচিত নগৰৰ গলিত একদম লাটি উঠাই থৈছে জানা, আৰু এই জাবৰখিনি দিব লাগে কৈ দিয়ে এই ক্লাবৰ সন্মুখত লাচিত নগৰ ক্লাবৰ সন্মুখত। এনেদৰে পৌৰ নিগমৰ আয়ুক্তক আৰ্জি দিলে জাবৰ নিবলৈ। পিছে ভোট দিবলৈ আহোঁতেহে জাবৰ দেখা কাৰ্যক সহজভাৱে লোৱা নাই বহু লোকে। হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এক উদ্বেগজনক খবৰ।